নমস্কাৰ টাইমিটো দৰ্শকসকলৰ বাবে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। পান কাৰ্ডৰ সম্বন্ধে এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো যদিহে এই পৰ্যন্ত আপুনি পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা নাই তেনেহ'লে শীঘ্ৰেই কৰক, কিয়নো যদি আপুনি লিংক নকৰে তেনেহ'লে আপোনাৰ পান কাৰ্ড হৈ পৰিব নিষ্ক্ৰিয়। আৰু ইয়াৰ বাবে অন্তিম সময়সীমা নিৰ্ধাৰণ কৰা হৈছে। কেতিয়ালৈ অন্তিম সময়সীমা দিয়া হৈছে তাৰ সবিশেষ খবৰ জনাই আছোঁ আমি টাইম এইটৰ দৰ্শকসকলক। পান কাৰ্ড সম্বন্ধীয় বা সন্দৰ্ভত এটা খবৰ লৈ আহিছোঁ টাইম এইটৰ দৰ্শকসকলৰ বাবে। আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাওক আপোনাৰ পান কাৰ্ডখন। আপুনি পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক নকৰে তেন্তে নিষ্ক্ৰিয় হৈ পৰিব আপোনাৰ পান কাৰ্ডখন। নিষ্ক্ৰিয় হোৱাৰ লগতে আপুনি ভৰিব লাগিব মোটা অংকৰ জৰিমনাও। 2023 চনৰ 31 মাৰ্চৰ ভিতৰত পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰিব লাগিব। অন্তিম সময়সীমা নিৰ্ধাৰণ কৰা হৈছে। অন্তিম সময় উকলি গ'লে আয়কৰ বিভাগে নিষ্ক্ৰিয় কৰি পেলাব আপোনাৰ পান কাৰ্ডখন। পূৰ্বতকৈ আয়কৰ বিভাগে জনতাৰ বাবে দিন বৃদ্ধি কৰিছে। 2023 চনৰ 31 মাৰ্চ শেষ সময় ধৰি দিছে বা নিৰ্ধাৰণ কৰি দিছে আয়কৰ বিভাগে। পান কাৰ্ড সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, কিয়নো বৰ্তমান সময়ত পান কাৰ্ড আৰু আধাৰ কাৰ্ড এই দুয়োটাই অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে প্ৰতিগৰাকী লোকৰ বাবে। তাৰ পাছতেই এটা খবৰ, যদিহে আপোনাৰ পান কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰোৱা নাই আপুনি তেনেহ'লে শীঘ্ৰেই লিংক কৰাওক, কিয়নো সময়সীমা বান্ধি দিয়া হৈছে আয়কৰ বিভাগৰ তৰফৰ পৰা। যদি লিংক নকৰে সেই সময়সীমাৰ ভিতৰত তেনেহ'লে আয়কৰ বিভাগে আপোনাৰ পান কাৰ্ডখন নিষ্ক্ৰিয় কৰি পেলাব। আগন্তুক বৰ্ষৰ অৰ্থাৎ 2023 চনৰ 31 মাৰ্চলৈ এই সময়সীমা নিৰ্ধাৰণ কৰা হৈছে, বৃদ্ধি কৰা হৈছে। যদি ক'বলৈ যাওঁ পূৰ্বতকৈ আয়কৰ বিভাগে এই সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে 31 মাৰ্চ অন্তিম তাৰিখ, যদি আপুনি পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক নকৰে তেনেহ'লে আপোনাৰ পান কাৰ্ডখন নিষ্ক্ৰিয় হৈ পৰিব। লগতে আপুনি সময়সীমাৰ ভিতৰত যদি লিংক নকৰে তেনেহ'লে আপুনি অত্যাধিক জৰিমনাও ভৰিব লগা হ'ব পাৰে, মোটা অংকৰ জৰিমনাও ভৰিব লগা হ'ব পাৰে আপুনি। যদিহে এই পৰ্যন্ত আপুনি লিংক কৰোৱা নাই পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড তেনেহ'লে শীঘ্ৰেই, দেৰি নকৰিব, শীঘ্ৰেই এই প্ৰক্ৰিয়া আপুনি সম্পন্ন কৰক। যদি নকৰে তেনেহ'লে আপোনাৰ পান কাৰ্ড নিষ্ক্ৰিয় হৈ পৰিব, আয়কৰ বিভাগে আপোনাৰ পান কাৰ্ড নিষ্ক্ৰিয় কৰি পেলাব।